নমস্কাৰ বন্ধুসকল আমি আজি আলোচনা কৰিম জিওগ্ৰাফিৰ 500টা কোৱেশ্চনৰ এটা সিৰিজ আমি আৰম্ভ কৰিম এই আলোচনা কৰিম এই 500টা কোৱেশ্চনৰ সিৰিজত আমি পাৰ্ট 1 পাৰ্ট 2 কে আলোচনা কৰি যাম এটা পাৰ্টত 100টাকৈ কোৱেশ্চন আমি ডিসকাস কৰিম ওয়ান লাইনাৰ কোৱেশ্চন বিলাক একদম মাস্ট নো জিওগ্ৰাফিৰ যিবিলাক ওয়ান লাইনাৰ কোৱেশ্চন আমি প্ৰতিটো এক্সামৰ বাবে বা বেসিক নলেজৰ বাবে যে জিওগ্ৰাফিৰ মেজৰ ষ্টুডেন্টৰ বাবে জিওগ্ৰাফিৰ বেসিক নলেজ ইমান থাকে গোটেইখিনি কথা আমি ওভাৰঅল জানিবলৈ চেষ্টা কৰিম 500টা কোৱেশ্চন আমি ফাৰ্স্ট ডিসকাস কৰিম যদি ৰহি যোৱা যেন পাও জিওগ্ৰাফিৰ কোৱেশ্চন তাৰ পাছত আমি আকৌ নেক্সট আৰু 500 ডিসকাস কৰিম গতিকে ঠিক তেনেদৰে জিওগ্ৰাফিৰ 500 পলিটিক্স বা ইন্ডিয়ান পলিটিৰ 500 হিষ্ট্ৰীৰ 500 এনেধৰণে আমি 500 কোৱেশ্চনৰ সিৰিজ ডিসকাস কৰি যাম গতিকে আহক আমি ভিডিওটো স্টাৰ্ট কৰো গতিকে প্ৰথম কোৱেশ্চন দিয়া আছে ইয়াত the word geography adopted by গতিকে প্ৰথম জিওগ্ৰাফি ওয়াৰ্ডটো কোনে এডাপ্ট কৰিছিল ইৰাটোস্থেনিছ সেকেন্ড কোৱেশ্চন দিয়া আছে first person to calculate the circumference of earth গতিকে পৃথিৱীৰ সাৰকামফাৰেন্স ফাৰ্স্ট ক্যালকুলেট কৰিছিল ইৰাটোস্থেনিছ who created the world map first গতিকে প্ৰথম world map কোনে হাজি উলিয়াইছিল এনাক্সিমেন্ডাৰ who made the map of India গতিকে ভাৰতবৰ্ষৰ ম্যাপ কোনে হাজিছিল এনভিলে very important ইয়াত যিমান কোৱেশ্চন দিয়া আছে গোটেইটা ইম্পৰ্টেন্ট হয় নেক্সট দিয়া আছে who presented India on the world map first গতিকে ভাৰতবৰ্ষখন কোনে প্ৰথমতে world mapত প্ৰেজেন্ট কৰিছিল টলেমি গতিকে পেডোলজি মানে কি পেডোলজি আমি কাক কও বা পেডোলজি means study of soils গতিকে study of soilক আমি মাটিৰ যোনটো আমি স্টাডি কৰো হেতুক আমি পেডোলজি বুলি কও নেক্সট দিয়া আছে what is cosmology study of universe আমি cosmology বুলি কও নেক্সট দিয়া আছে what is our nearest galaxy আমাৰ ওচৰ চুবুৰীয়া গেলেক্সিটোৰ নাম কি এন্ড্ৰমেডা নেক্সট দিয়া আছে name of our galaxy আমাৰ গেলেক্সিটোৰ নাম হল আমি বাস কৰা গেলেক্সিটোৰ নাম মিল্কি ওয়ে ইয়াত দিয়া আছে নেক্সট দিয়া আছে 10 নম্বৰ কোৱেশ্চন who said 10 নম্বৰ কোৱেশ্চন দিয়া আছে who said sun is the center of universe and not the earth গতিকে কোনে কৈছিলে সূৰ্যটো ইউনিভাৰ্সৰ সেন্টাৰ বুলি পৃথিৱীখন সেন্টাৰ নহয় বুলি কৈছিলে কিন্তু সূৰ্যটো ইউনিভাৰ্সৰ সেন্টাৰ বুলি কৈছিলে কোপাৰ্নিকাছ তাৰপাছত who said sun is the center of solar system and not the universe গতিকে কোনে কৈছিলে তাৰপাছত যে solar systemৰ হে সেন্টাৰ সূৰ্য বুলি পেলে ইউনিভাৰ্সৰ নহয় বুলি কৈছিলে কেপলাৰে next the stars are made by গতিকে তৰাবিলাক কিহেৰে গঠিত hot burning gases shining by their own lights next দিয়া আছে what is pulsar বা neutron star stars bigger than sun but not more than twice as big গতিকে সূৰ্যতকৈ ডাঙৰ কিন্তু সূৰ্যৰ ডাবল বা সূৰ্যৰ দুগুণ ডাঙৰ নহয় হেবিলাক ষ্টাৰক বা হেবিলাক তৰাক আমি পালচাৰ বা নিউট্ৰন ষ্টাৰ বুলি কও ইয়াত দিয়া আছে star color indicates গতিকে তৰাৰ যোনটো কালাৰ সেই কালাৰে কি ইন্ডিকেটস কৰে the temperature of its surface গতিকে ইয়াৰ সাৰফেস এৰিয়া টেম্পাৰেচাৰটো ইন্ডিকেট কৰে ব্লু ইন্ডিকেটস ম্যাক্সিমাম টেম্পাৰেচাৰ গতিকে নীলা ৰঙে ম্যাক্সিমাম টেম্পাৰেচাৰ তৰাৰ ইন্ডিকেট কৰে দেন ইয়েলো দেন ৰেড গতিকে তাৰ তলত ইয়েলো আৰু তাৰ পাছত ৰেড নেক্সট দিয়া আছে ব্ৰাইটেষ্ট ষ্টাৰ আউটসাইড সোলাৰ সিস্টেম গতিকে সোলাৰ সিস্টেমৰ বাহিৰৰ ব্ৰাইটেষ্ট ষ্টাৰটো কি সিৰিজ অলসো কল্ড এজ ডগ ষ্টাৰ গতিকে আমি ডগ ষ্টাৰ বুলিও জানো নেক্সট দিয়া আছে ক্লোজেষ্ট ষ্টাৰ টু আৱাৰ সোলাৰ সিস্টেম গতিকে আমাৰ সোলাৰ সিস্টেমৰ সকলোতকৈ ক্লোজেষ্ট ষ্টাৰটো নাম হল প্ৰক্সিমা চেন্টাউৰি নেক্সট দিয়া আছে 17 নম্বৰ হোৱাট ইজ পাৰসেক কি ইউনিট অফ ডিসটেন্স গতিকে পাৰসেকটো এটা ডিসটেন্সৰ ইউনিট গতিকে নেক্সট দিয়া আছে হোৱাট ইজ লাইট ইয়াৰ কাক কয় বা the distance light can travel in 1 year গতিকে লাইটে এবছৰত ট্ৰেভেল কৰিব পৰা ডিসটেন্সটোকে 1 লাইট ইয়াৰ বা লাইট ইয়াৰ বুলি কোৱা হয় নেক্সট দিয়া আছে টাইম টেকেন বাই সানলাইট টু ৰিচ দা আৰ্থ গতিকে সূৰ্যৰ পোহৰ পৃথিৱী আহি পাওঁতে কিমান সময় লাগে 8 মিনিট 16.6 সেকেন্ড 20 নম্বৰ কোৱেশ্চন আছে হোৱাট ইজ ফটোস্ফিয়াৰ গতিকে ফটোস্ফিয়াৰ কি the glowing surface of the sun that we see গতিকে আমি দেখা পোৱা সূৰ্যৰ সাৰফেস এৰিয়াটোকে আমি ফটোস্ফিয়াৰ বুলি কও গতিকে নেক্সট দিয়া আছে প্লেনেটস
গতিকে প্লেনেটছ কেইটাৰ নাম ইয়াত দিয়া আছে মাৰ্কিউৰী ভিনাছ আৰ্থ মাৰ্চ জুপিটাৰ সেটাৰ্ন ইউৰেনাছ আৰু নেপচুন গতিকে 8টা প্লেনেট প্লুটো এইটো প্লেনেট বৰ্তমান নহয় ইয়াক প্লেনেট হিচাপে ডিক্লেয়াৰ কৰিছিলে কিন্তু তাৰ পাছত আৰু ইয়াক এক্সক্লুড কৰি দিয়া হৈছে গতিকে নেক্সট আছে ইনাৰ প্লেনেট গতিকে আমাৰ 8টা প্লেনেটক আমি ইনাৰ প্লেনেট আৰু আউটাৰ প্লেনেট দুটা ভাগত ভাগ কৰিব পাৰোঁ ইনাৰ প্লেনেটত আমাৰ 4টা প্লেনেট আহে ইনাৰ প্লেনেট কোনটো কেইটাক আমি কওঁ মাৰ্কিউৰী ভিনাছ আৰ্থ আৰু মাৰ্চ তাৰপাছত আউটাৰ প্লেনেট আমি কি কওঁ জুপিটাৰ সেটাৰ্ন ইউৰেনাছ আৰু নেপচুন এইকেইটা হ'ল আউটাৰ প্লেনেট এইকেইটা হ'ল ইনাৰ প্লেনেট গতিকে আমি বিভিন্ন ধৰণৰ কুৱেশ্যনত পাব পাৰোঁ যে 3টা ইনাৰ প্লেনেটৰ নাম দিলে আৰু এটা আউটাৰ প্লেনেটৰ নাম দি আমাক সুধিব পাৰে কোনটো ইয়াৰে ইনাৰ প্লেনেট নহয় গতিকে আমি জনাটো খুবেই আৱশ্যক ইয়াত দিয়া আছে বিগেষ্ট প্লেনেট হ'ল জুপিটাৰ নেক্সট দিয়া আছে ব্লু প্লেনেট আমি জনা যাওঁ আমি নীলা গ্ৰহ বুলি কওঁ আৰ্থক বা পৃথিৱীক নেক্সট দিয়া আছে গ্ৰীণ প্লেনেট ইউৰেনাছ ব্ৰাইটেষ্ট প্লেনেট ভিনাছ কোল্ডেষ্ট প্লেনেট নেপচুন ইভিনিং ষ্টাৰ ভিনাছ প্লেনেট উইথ মেক্সিমাম নাম্বাৰ অফ ছেটেলাইট হ'ল জুপিটাৰ দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট তাৰপিছত হটেষ্ট প্লেনেট হ'ল ভিনাছ নেক্সট আছে মৰ্নিং ষ্টাৰ ভিনাছ ৰেড প্লেনেট বুলি কওঁ আমি মাৰ্চক নেক্সট আছে স্মলেষ্ট প্লেনেট মাৰ্কিউৰী তাৰপিছত আৰ্থছ টুইন বা পৃথিৱীৰ জৰুৱা গ্ৰহ বুলি কওঁ আমি ভিনাছক নেক্সট আছে হোৱাট ইজ চেলেন'লজি ষ্টাডি অফ মুন গতিকে আমাৰ যোনটো হোৱাট ইজ চেলেন'লজি গতিকে ষ্টাডি অফ মুনক আমি চেলেন'লজি বুলি কওঁ ইয়াত দিয়া আছে টাইম টেকেন বাই মুনলাইট টু ৰিচ আৰ্থ গতিকে পৃথিৱীত আহি পাওঁতে আমাৰ চন্দ্ৰৰ সময় কিমান লাগে 1.3 ছেকেণ্ড নেক্সট দিয়া আছে মুন ইজ অলছ' ন'ন এজ ফচিল প্লেনেট গতিকে ফচিল প্লেনেট বুলি আমি মুনক জানো ইয়াত দিয়া আছে মুন ইজ দ্য নেচাৰেল ছেটেলাইট অফ আৰ্থ গতিকে মুনটো হ'ল নেচাৰেল ছেটেলাইট অফ আৰ্থ ইয়াত দিয়া আছে শ্বেপ অফ আৰ্থ গতিকে আমি পৃথিৱীখনৰ শ্বেপ কেনেকুৱা বুলি ক'লে জিঅইড টিল্ট অফ দ্য আৰ্থ গতিকে আৰ্থৰ টিল্ট কিমান ডিগ্ৰী 23.5 ডিগ্ৰী বা 5 ডিগ্ৰী গতিকে নেক্সট আছে লংগেষ্ট ডে ইন দ্য নৰ্দাৰ্ণ হেমিস্ফিয়াৰ 21st জুন গতিকে 21st জুনত লংগেষ্ট ডে হয় নৰ্দাৰ্ণ হেমিস্ফিয়াৰ বা উত্তৰ গোলাৰ্ধত আমাৰ গোলাৰ্ধ দুটা আছে নৰ্দাৰ্ণ হেমিস্ফিয়াৰ আৰু চাউদাৰ্ণ হেমিস্ফিয়াৰ বা উত্তৰ গোলাৰ্ধ আৰু দক্ষিণ গোলাৰ্ধ শ্বৰ্টেষ্ট ডে ইন দ্য নৰ্দাৰ্ণ হেমিস্ফিয়াৰ হ'ল 22nd ডিচেম্বৰ গতিকে নৰ্দাৰ্ণ হেমিস্ফিয়াৰত যদি শ্বৰ্টেষ্ট ডে হয় এইটো হ'ব চাউদাৰ্ণ হেমিস্ফিয়াৰত লংগেষ্ট ডে তাৰপাছত লংগেষ্ট ডে যদি নৰ্দাৰ্ণ হেমিস্ফিয়াৰত হয় তেতিয়াহ'লে এইটো শ্বৰ্টেষ্ট ডে হ'ব চাউদাৰ্ণ হেমিস্ফিয়াৰত গতিকে উল্টা পাল্টা হয় দুটাও নেক্সট দিয়া আছে ইকুৱেল ডে এণ্ড নাইট ইন দ্য নৰ্দাৰ্ণ হেমিস্ফিয়াৰ 21st মাৰ্চ এণ্ড 23rd ছেপ্টেম্বৰ গতিকে যদিহে নৰ্দাৰ্ণ হেমিস্ফিয়াৰত এই দুটা তাৰিখত ইকুৱেল ডে আৰু ইকুৱেল নাইট হয় তেতিয়াহ'লে এই দুটা তাৰিখতে চাউদাৰ্ণ হেমিস্ফিয়াৰতো ইকুৱেল ডে আৰু ইকুৱেল নাইট হ'ব কাৰণ এইফালে যদি সমান হয় আনফালে সমান হ'ব লংগেষ্ট ডে ইন দ্য চাউদাৰ্ণ হেমিস্ফিয়াৰ হ'ল 22nd ডিচেম্বৰ শ্বৰ্টেষ্ট ডে ইন দ্য চাউদাৰ্ণ হেমিস্ফিয়াৰ হ'ল 21st জুন ইকুৱেল ডে এণ্ড ইকুৱেল নাইট ইন দ্য চাউদাৰ্ণ হেমিস্ফিয়াৰ হ'ল 21st মাৰ্চ আৰু 23rd ছেপ্টেম্বৰ গতিকে চাউদাৰ্ণ হেমিস্ফিয়াৰত ৰাতি আৰু দিন সমান হয় 21st মাৰ্চ আৰু 23rd ছেপ্টেম্বৰ গতিকে চেম নৰ্দাৰ্ণ হেমিস্ফিয়াৰতো এই দুটা দিনতে ৰাতি আৰু দিন সমান হয় নেক্সট আছে 1 ডিগ্ৰী লেটিটিউড ইজ ইকুৱেল টু হাউ মেনি কিলোমিটাৰ গতিকে 1 ডিগ্ৰী লেটিটিউড ইজ ইকুৱেল টু 111 কিলোমিটাৰ 111 কিলোমিটাৰ নেক্সট দিয়া আছে হোৱাট ইজ দ্য লেটিটিউড অফ ইকুৱেটাৰ গতিকে বিষুৱ ৰেখাৰ লেটিটিউড কিমান What is the latitude of equator? 0 degree. What is the latitude of Tropic of Cancer? Tropic of Cancer latitude hol 23.5 degree north. Next is what is the latitude of Tropic of Capricorn? Tropic of Capricorn latitude hol 23.5 degree south. Next is what is the latitude of Arctic Circle? Arctic Circle latitude hol 66.5 degree north. Next is what is the latitude of Antarctic Circle? Antarctic Circle latitude hobo amar 66.5 degree south. Okay, next আছে
নেক্সট দিয়া আছে হোৱাট ইজ দ্য ইক্লিপছ ইক্লিপছ কি এন ইক্লিপছ অকাৰ্ছ when the sun, the moon and the earth are in a straight line গতিকে পৃথিৱীখন সূৰ্য আৰু চন্দ্ৰ এই তিনিটা যেতিয়া এটা straight লাইনত অৱস্থিত হ'ব তেতিয়া ইয়াক আমি ইক্লিপছ বুলি কওঁ গতিকে ইক্লিপছ দুই প্ৰকাৰৰ lunar eclipse আৰু solar eclipse what is lunar eclipse it is the situation when the earth comes between sun and moon গতিকে এইটো হ'ব sun এইটো moon আৰু ইয়াৰ মাজত যেতিয়া পৃথিৱীখন অৱস্থিত হয় এইটোক আমি lunar eclipse বুলি কওঁ গতিকে নেক্সট আছে solar eclipse কাক কওঁ আমি the situation when the moon comes between the sun and the earth গতিকে এইটো পৃথিৱী আৰু এইটো sun আৰু পৃথিৱীৰ মাজত যেতিয়া মুনটো আহি যায় তেতিয়া আমি তাক solar eclipse বুলি কওঁ নেক্সট দিয়া আছে earth interior made by গতিকে পৃথিৱীৰ আভ্যন্তৰীণ ভাগ কিহেৰে গঠিত crust mantle আৰু core নেক্সট দিয়া আছে thickness of crust কিমান 8 to 40 কিলোমিটাৰ নেক্সট দিয়া আছে what is the name of lower limit of the crust গতিকে ক্ৰাষ্টৰ লোৱাৰ লিমিটটোৰ নাম কি মহোফিজিক ডিসকন্টিনিউটি বা মহ বুলি আমি ক'ব পাৰো নেক্সট আছে where the thickness of the crust is more গতিকে ক্ৰাষ্টৰ thickness ক'ত বেছি কন্টিনেন্টছত in the continents next আছে where the thickness of crust is less in the oceans and next আছে the upper crust is also known as seal গতিকে সিয়ালৰ আমি সিয়ালটো এই দুটা শব্দ মিলি হৈছে সিলিকা আৰু এলুমিনিয়ামেৰে গঠিত আপাৰ ক্ৰাষ্ট গতিকে নেক্সট আছে দা এভাৰেজ ডেনসিটি অফ এইটো সীমা নহয় এইটো সিয়াল হ'ব সিয়াল লেয়াৰ 2.7 gm/cm কিউব নেক্সট আছে দা লোৱাৰ ক্ৰাষ্ট ইজ অলসো নন এজ সীমা গতিকে লোৱাৰ ক্ৰাষ্টৰ নাম হ'ল সীমা সিলিকা আৰু মেগনেছিয়ামেৰে গঠিত লোৱাৰ ক্ৰাষ্ট সিয়াল এণ্ড সীমা টুগেদাৰ ফ্ৰম হোৱাট আৰ্থ ক্ৰাষ্ট গতিকে পৃথিৱীৰ উপৰি অংশ ওপৰৰ সাৰফেসটো আমি ক্ৰাষ্ট বুলি কওঁ এইটো সীমা আৰু সিয়াল লগ লাগি হৈছে ইয়াত দিয়া আছে হোৱাট ইজ দ্য থিকনেছ অফ মেণ্টেল গতিকে মেণ্টেল আমাৰ ক্ৰাষ্টৰ তলৰ ভাগটোক আমি মেণ্টেল বুলি কওঁ মেণ্টেলৰ থিকনেছ হ'ল 2900 কিলোমিটাৰ নেক্সট দিয়া আছে মেণ্টেল ইজ ডিভাইডেড ইনটু হাউ মেনি লেয়াৰ্ছ গতিকে দুটা লেয়াৰক আমি মেণ্টেলত ভাগ কৰিব পাৰোঁ আপাৰ মেণ্টেল আৰু লোৱাৰ মেণ্টেল নেক্সট আছে upper part of the mantle is called asthenosphere গটিকে 250 কিলোমিটাৰ thick upper part of the mantle is called asthenosphere 250 kilometer thick next there is what is the name of the zone which separates the mantle from the core গটিকে core আৰু mantle ক separate কৰা যোনটো belt আছে বা discontinuity আছে এটুক আমি Gutenberg discontinuity বুলি কওঁ this is very important next there is what is the name of the earth center পৃথিৱীৰ চেণ্টাৰটোৰ নাম হ'ল core আমি core বুলি জানো what is the radius of core 3500 কিলোমিটাৰ next there is the core is also known as nife nickel আৰু ironৰে গঠিত সেইকাৰণে আমি nife বুলি কওঁ next there is what is the temperature of core temperature হ'ব 2200 degree centigrade to 2750 degree centigrade লৈকে হয় next is what is the density of core 13.6 gm/cm cube next is what is the density of earth গটিকে average density of earth হতকে core density বেছি এটো মন কৰিবলগীয়া কথা আৰু এটো খুব বেছি ইম্পৰ্টেন্ট দা core is also known as nife বুলি আমি কি কওঁ নিকেল আৰু আইৰনেৰে গঠিত গটিকে নেক্সট আছে what is the name of the discontinuity between upper crust and lower crust গটিকে upper crust আৰু lower crust ৰ discontinuity টোৰ নাম হ'ল cone rod next আছে what is the name of discontinuity between crust and mantle গটিকে crust আৰু mantle ৰ discontinuity টোৰ বা যোনটো বেল্টে ডিভাইড কৰে crust আৰু mantle ক এই দুটা পাৰ্টক ডিভাইড কৰে সেই লাইনটোক বা সেই বেল্টটোৰ নাম হ'ল Mohorovic discontinuity this is very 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 important গটিকে নেক্সট আছে next is what is the name of the discontinuity between upper mantle and lower mantle গটিকে this is also very important upper mantle আৰু lower mantle ৰ discontinuity নাম হ'ল repetitive next is what is the name of discontinuity between core and mantle core আৰু mantle ৰ মাজৰ discontinuity টোৰ নাম হ'ল Gutenberg
This is very important. Next there is a which discontinuity divides upper core and lower core. Upper core or lower core ki kuntu belte divide kore Lehman. Next there is a who gave the continental drift theory? Alfred Wegener 1915 disile. Who gave the sea floor spreading theory? Harry Hess. Next there is a what are the external forces? External forces আমি কি কি ক'ব পাৰোঁ weathering আৰু erosion. Next there is what are the internal forces? Volcanoes আৰু earthquake. Next there is the place of origin of earthquake is called গতিকে earthquake origin হোৱা প্লেচটোক আমি কি বুলি কওঁ ফ'কাছ. পৃথিৱীৰ তলি ভাগত য'ত earthquake occur হয় সেইটোক আমি ফ'কাছ বুলি কওঁ. তাৰপিছত দিয়া আছে what is epicenter? এই ফ'কাছটো পৃথিৱীৰ তলি ভাগত earthquake সৃষ্টি হয় তাক আমি ফ'কাছ বুলি কওঁ আৰু পৃথিৱীৰ এই উপৰি ভাগত এই ফ'কাছৰ পাৰপেণ্ডিকুলাৰ যোনটো পইণ্ট থাকে পৃথিৱীৰ ভূমি ভাগত তাক আমি এপিচেণ্টাৰ বুলি কওঁ. গতিকে হোৱাট ইজ epicenter? The place on the ground surface which is perpendicular to the focus is called epicenter. গতিকে পৃথিৱীৰ তলি ভাগত য'ত ভূমিকম্প সৃষ্টি হয় এইটো আমি ফ'কাছ বুলি কওঁ আৰু পৃথিৱীৰ উপৰি ভাগত ছাৰ্ফেচ এৰিয়াত এই ফ'কাছ পইণ্টটোৰ পাৰপেণ্ডিকুলাৰ পইণ্টটোক আমি এপিচেণ্টাৰ বুলি কওঁ. নেক্সট দিয়া আছে দ্য ষ্টাডি অফ আৰ্থকুইক ইজ ন'ন এজ চিছমলজি. গতিকে দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট. ষ্টাডি অফ আৰ্থকুইক ইজ ন'ন এজ চিছমলজি. নেক্সট দিয়া আছে the magnitude or intensity of energy released by an earthquake is measured by what? গতিকে intensity বা energy যোনটো released হয় earthquakeৰ পাছত সেইটো আমি ৰিক্টাৰ স্কেলত জুখিব পাৰোঁ. Next দিয়া আছে what is shadow zone? There are some specific area where earthquake waves do not occur or occur rarely. Such areas are termed as shadow zones. গতিকে কিছুমান পৃথিৱীৰ এনেকুৱা অংশ আছে য'ত আৰ্থকুইকৰ যোনটো ৱেভ বা আৰ্থকুইকৰ যোনটো প্ৰভাৱ সেইটো খুব বেছি নপৰে বা নপৰে সেই এৰিয়াবিলাকক আমি শ্বেডো জোন বুলি কওঁ. শ্বেডো জোনছ লোকেটেড বিটুইন 105 ডিগ্ৰী টু 140 ডিগ্ৰী. গতিকে এইটো খুব বেছি ইম্পৰ্টেণ্ট. শ্বেডো জোনছ আৰ লোকেটেড বিটুইন 105 টু 140 ডিগ্ৰী. ইয়াত দিয়া আছে হোৱাট ইজ ডৰমেণ্ট ভলকেনো. দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট মাষ্ট. What is dormant volcano? Volcano which became quiet after their eruption for some time. গতিকে যিবিলাক ভলকেনো কিছু সময়ৰ বাবে এক্টিভ হৈ পিনে শান্ত হৈছে সেই ভলকেনোবিলাকক ডৰমেণ্ট ভলকেনো বুলি কওঁ. উদাহৰণস্বৰূপে আমি ফুজিয়ামা ভলকেনো ক'ব পাৰোঁ. নেক্সট দ্য চলিড পাৰ্ট অফ দ্য আৰ্থছ ক্ৰাষ্ট আৰ কল্ড ৰক্স. গতিকে যোনটো টান অংশ পৃথিৱীৰ উপৰিভাগত তাক আমি ৰক্স বা শিল বুলি কওঁ. মিনাৰেলছ আৰ অবটেইন ফ্ৰম. গতিকে মিনাৰেলবিলাক ক'ৰ পৰা অবটেইন কৰা হয় ৰক্সৰ পৰা. গতিকে নেক্সট দিয়া আছে হোৱাট ইজ ৰক্স. হোৱাট ইজ ৰক্স বুলি ক'লে আমি কি বুজো? ৰক্স আৰ দ্য এগ্ৰিগেট অফ মিনাৰেলছ. গতিকে বিভিন্ন ধৰণৰ মিনাৰেলছ মিলি পিনে গঠিত হোৱা পদাৰ্থটোকে আমি ৰক্স বা শিল বুলি কওঁ. ইয়াত দিয়া আছে হাউ মেনি টাইপছ অফ ৰক্স. তাৰ আমি কেই প্ৰকাৰৰ শিল পাব পাৰোঁ. ইয়াত দিয়া আছে 3 টাইপছ: ইগনিয়াছ, ছেডিমেণ্টেৰী আৰু মেটামৰ্ফিক ৰক্স. 95 নম্বৰ কুৱেশ্যন আছে ফ্ৰম হুৱেৰ দ্য ৱৰ্ড ছেডিমেণ্টেৰী কেম. ছেডিমেণ্টেৰী ৱৰ্ডটো ক'ৰ পৰা আহিলে? ডিৰাইভ ফ্ৰম এ লেটিন ৱৰ্ড ছেডিমেণ্টাম হুইচ মিনছ ছেটলিং. নেক্সট দিয়া আছে হোৱাট ইজ ইণ্ট্ৰুচিভ ৰক্স. দে আৰ ফৰ্মড ডিউ টু দ্য চলিডিফিকেশ্যন অফ ৰাইজিং মেগমা বিল' দ্য ছাৰ্ফেচ অফ দ্য আৰ্থ. গতিকে ইণ্ট্ৰুচিভ ৰক্সবিলাক বিল' দ্য ছাৰ্ফেচ অফ আৰ্থৰ গঠিত হয়. গতিকে আৰ্থৰ ছাৰ্ফেচ এৰিয়াৰ তলত গঠিত হয়. হোৱাট ইজ এক্সট্ৰুচিভ ৰক্স. এক্সট্ৰুচিভ ৰক্সবিলাক ছাৰ্ফেচ এৰিয়াৰ ওপৰত গঠিত হয়. গতিকে ইণ্ট্ৰুচিভ আৰু এক্সট্ৰুচিভ ৰকৰ মাজত ডিফাৰেঞ্চটো হ'ল ইণ্ট্ৰুচিভটো হ'ল ছাৰ্ফেচ এৰিয়াৰ তলত আৰু এক্সট্ৰুচিভটো হ'ল ছাৰ্ফেচ এৰিয়াৰ ওপৰত. ইয়াত দিয়া আছে দে আৰ ফৰ্মড ডিউ টু কুলিং এণ্ড চলিডিফিকেশ্যন অফ হট এণ্ড মল্টেন মেগমা এট দ্য ছাৰ্ফেচ. গতিকে এট দ্য ছাৰ্ফেচ এইটো হ'ল এক্সট্ৰুচিভ ৰক্স. তাৰপাছত নেক্সট দিয়া আছে গিভ দ্য এক্সাম্পলছ অফ ইণ্ট্ৰুচিভ ৰক্স. ইণ্ট্ৰুচিভ ৰক্সৰ কিছুমান এক্সাম্পল হ'ল গ্ৰেনাইট, লেপলিথ, বেথলিথ, চিলছ. গতিকে দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট. ইণ্ট্ৰুচিভ ৰক্সৰ এক্সাম্পল কেইটা বহুত ইম্পৰ্টেণ্ট. ইয়াত দিয়া আছে গিভ দ্য এক্সাম্পলছ অফ এক্সট্ৰুচিভ ৰক্স. এক্সট্ৰুচিভ ৰকৰ এক্সাম্পল কেইটা খুব বেছি ইম্পৰ্টেণ্ট. ইয়াত দিয়া আছে বেছাল্ট আৰু গেব্ৰ. নেক্সট হুইচ ৰক্স আৰ কল্ড এজ প্ৰাইমাৰী ৰক্স. আমি প্ৰাইমাৰী ৰক্স হিচাপে কাক ক'ব পাৰোঁ? ইগনিয়াছ ৰক্স. দিছ ইজ অলছ' ভেৰি ইম্পৰ্টেণ্ট. গতিকে আমি আজি 100টা জিঅ'গ্ৰাফি কুৱেশ্যন ডিছকাছ কৰিলোঁ ওৱান লাইনাৰ.
গতিকে ইয়াৰ নেক্সট আমি আৰু 100টা এনেধৰণে 5টা ভিডিঅ'ত আমি 500টা কুৱেশ্যন ডিছকাছ কৰিম তাৰ নেক্সট আৰু যদি কুৱেশ্যন ৰৈ যায় তেতিয়াহ'লে আৰু ডিছকাছ কৰিম তাৰপাছত আমি ইণ্ডিয়ান জিঅ'গ্ৰাফিৰ কিছু কুৱেশ্যন ডিছকাছ কৰিম 500টা তাৰপাছত আমি ইণ্ডিয়ান পলিটি ইণ্ডিয়ান হিষ্ট্ৰী গোটেইবিলাকৰে 500টা কুৱেশ্যন ডিছকাছ কৰিম যিবিলাক খুব বেছি ইম্পৰ্টেণ্ট আৰু বিভিন্ন ধৰণৰ এক্সামত আহি থাকে গতিকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ